শিৱৰাতিলৈ মাজত মাথো কেতেমান দিন বাকী থকাৰ প্ৰাকখনত সমগ্র অসমৰ শিৱ মন্দিৰসমূহত ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে তাৰ ব্যতিক্ৰম নহয় গহপুৰৰ বন্তি জ্বলা বৈকুণ্ঠ শিৱৰ মন্দিৰত আৰু মই বৰ্তমান বৈকুণ্ঠ শিৱ মন্দিৰত আহি উপস্থিত আছোঁ আৰু ইতিমধ্যে সুন্দৰকৈ যি শিৱ মন্দিৰ ভাগ অতি সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তুলিছে শিৱ ৰাতিৰ বাবে প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে আৰু মই বৰ্তমান শিৱ মন্দিৰত আহিছোঁ আৰু এনেধৰণেৰে চলি আছে শিৱ মন্দিৰ ভাগৰ লোক আছে মই কিছু কথা পাতিম মই আপোনাৰ ওচৰলৈ আহিছোঁ কেইবা শিৱ মন্দিৰ শিৱৰাত্ৰিৰ উপলক্ষে কেনে প্ৰস্তুতি আপোনালোকৰ হয় নমস্কাৰ আগন্তুক মহাশিৱৰাত্ৰিৰ কাৰণে আমাৰ সমূহ গহপুৰবাসীয়ে বহুত কষ্টৰে আগবাঢ়িছে তাৰ ক্ষেত্ৰত আমাৰ ইয়াত দিনে ৰাতিৰে অহৰহ কাৰ্যসূচী চলি আছে ৰঙৰ পৰা আদি কৰি আমাৰ বহু চাফ চিকুণৰ পৰা আদি কৰি যথেষ্টখিনি কাম কৰি আছে আমি ভাবিছোঁ আগতকৈ এইবাৰ আমি কেনেকৈ আৰু অকণমান বেছি আগতকৈ আগবাঢ়িব পাৰোঁ তাৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ শিৱৰ বন্দনাৰ হয় ঔম সৰ্বমংগল মংগলে শিৱে সবাত্ৰ সাধিকে চৰণে তম্বকে গৌৰী নাৰায়ণে নমস্তুতে বিজয়ী নিত্ৰং শ্ৰী বিজয়ী কল্যাণ মংগলং জেখাং হৃষ্টু ভগৱান মণ্ডলায় তন্নাং হৰি ওম মাধৱ মাধৱ বাসী মাধৱ মাধৱ হৃদ্ৰী স্মন্তি সৰ্বে সৰ্বকাৰ্যসু মাধৱং হে আশুতোষ মহাপ্ৰভু তোমাৰ শ্ৰীচৰণত সেউকীৰ যি মহাসংকল্প সেই সংকল্পৰ সুফল প্ৰাপ্তি হওক এইখিনি প্ৰাৰ্থনা ঔম স্বস্ত্ৰী ঔম স্বস্ত্ৰী ঔম স্বস্ত্ৰী হয় নিশ্চয় মই বৰ্তমান গহপুৰৰ যি বৈকুণ্ঠ শিৱ মন্দিৰত আহিছোঁ আৰু কেনেধৰণে প্ৰস্তুতি শিৱৰাত্ৰি উপলক্ষে কেনেধৰণে প্ৰস্তুতি চলাই আছে তাৰ দৃশ্য মই দেখাবলৈ যত্ন কৰিছোঁ স্থানীয় দৰ্শকসকলক মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু শিৱৰাত্ৰিলৈ মাজত মাথোঁ কেইটামান দিন বাকী থকাৰ প্ৰাক্ষণ কেনে প্ৰস্তুতি আপোনালোক এতিয়া আমি শিৱৰাত্ৰি বাকী থকা দুই তিনিদিনৰ পাছতে মহাশিৱৰাত্ৰি বন্তি জ্বলা বৈকুণ্ঠ শিৱ মন্দিৰত আৰম্ভ কৰিছোঁ ভক্তবৃন্দ গোট খাই ইয়াত সদৌ গহপুৰৰ ৰাইজে যোগাযোগ কৰিছে ইয়াত বিভিন্ন জাতি বৰ্ণ নিৰ্বিশেষে আহি ইয়াত পূজাভাগ উদযাপন কৰে আৰু এই পূজাভাগ পালন কৰিবৰ কাৰণে আমি যৎপৰিণস্থিতি যিমান দূৰ পাৰোঁ ধুনীয়াকৈ সজাই পৰাই তুলি শিৱৰাত্ৰি ভাগ পালন কৰিবৰ কাৰণে ভক্তবৃন্দ তথা সমূহ গহপুৰৰ ৰাইজ তথা বিভিন্ন ভাষা ভাষী জাতি জনগোষ্ঠীৰ লগত সংযোগ ৰাখি এই শিৱৰাত্ৰি ভাগ অহা শনিবাৰলৈ পালন কৰিম বুলি মনস্থ কৰি এতিয়া প্ৰস্তুতি আগবাঢ়ি আছোঁ হয় নিশ্চয় মোৰ সহযোগী কেমেৰা পাৰ্চনক মই দেখাবলৈ অনুৰোধ জনাইছোঁ এনেধৰণে যি গহপুৰৰ বৈকুণ্ঠ শিৱ মন্দিৰত যিহেতু হাজাৰ হাজাৰ ভক্ত আহি ভিৰ কৰে শিৱ ৰাতি দিনা আৰু তাৰ দৃশ্য ইতিমধ্যে মই ইচ্ছা নিউজৰ দৰ্শকৰ পোনপটীয়াভাৱে মই দেখাবলৈ প্ৰয়াস কৰিছোঁ আৰু এগৰাকী ব্যক্তি আছে মই কিছু কথা পাতিম যিহেতু এইবাৰ শিৱৰাত্ৰিৰ উপলক্ষে গহপুৰৰ বৈকুণ্ঠ শিৱ মন্দিৰত কিমান ভক্ত আহি ভিৰ কৰা পৰিলক্ষিত হ'ব এইবাৰতো অন্য কেইবাৰতকৈ বহু শ্ৰেষ্ঠ ভক্ত আহিব বুলি আমি আশা কৰিছোঁ ওচৰতে আমাৰ সীমা কাষৰীয়া অৰুণাচলবাসীয়েও আমাৰ লগত এইবাৰ যোগদান কৰিছেহি আমাৰ বড়ো সন্থায়ো বড়ো মিচিং আদি কৰি বিভিন্ন জাতি আহি এই মন্দিৰতে মানে যোগদান কৰি এইবাৰ বহু ধৰণৰ বহুত ডাঙৰ কৰি আয়োজন কৰিম বুলি ভাবি এই ৰং পেইণ্টৰ পৰা ধৰি বিভিন্ন কাম বনত ৰাইজে মানে আগবাঢ়ি আছে মানে ব্যাপক প্ৰস্তুতি চলি আছে হয় নিশ্চয় মই গহপুৰৰ যি বন্তি জ্বলা শিৱ মন্দিৰত আহি উপস্থিত হ'লোঁ আৰু শিৱৰাত্ৰিলৈ মাজত মাথোঁ কেইটামান দিন থকা প্ৰাকখনত কেনেধৰণে প্ৰস্তুতি চলি আছে তাৰ দৃশ্য মই পোনপটীয়াভাৱে ইচ্ছা নিউজক দেখাবলৈ মই যত্ন কৰিলোঁ ধার জলে জলে জীবন নির্মল জল অধিকারী প্রতিজন ঘরে ঘরে বিশুদ্ধ খুয়া পানি পাব নিরাপদ প্রতিজন রোগ ব্যাধি আঁতরিব অসমে দেখিব নতুন পানি এই প্রাণীর প্রাণ এই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখর আগমন জীবন আধার জল জল জীবন নির্মল জল অধিকার।
জীবন